নমস্কার মই প্ৰণালীতা হাসপাৰৰ ফালৰ পৰা আজি আপোনালোকলৈ ভিডিঅ' লৈ আহিছো আজি মই আপোনালোকক মিছিং ডিজাইনৰ কাপোৰ দেখাম যেটো আপোনালোকে একদম অধিকতম ৰেহাই মূল্যত পাব যেটো আমাৰ অফাৰৰ মানে প্ৰথম সিজনটো শেষ হৈছে আৰু নতুন সিজন আকৌ আৰম্ভ হ'ব অফাৰৰ তো আজি আপোনালোকৰ ওচৰলৈ একেবাৰে লৈ আহিছো অধিকতম ৰেহাই মূল্যত আপোনালোকে লাভ কৰিব মানে পদ্মিনী মিছিং যোৰা আহকচোন ভিডিঅ'টো চাওঁ অপশন এজোৰ খুব ধুনীয়া আপোনাৰ মানে ব্লু কালাৰৰ হয় ব্লু কালাৰ স্কাই ব্লু কালাৰৰ গেৰো ডিজাইনৰ পদ্মিনী কটনত বনোৱা হৈছে গৰমত পিন্ধিবলৈ খুব ধুনীয়া বেষ্ট কোৱালিটি হ'ব আপোনাক চাওক এইটো খুব ধুনীয়া এনেকৈ আপোনাৰ বুকত এনেকৈ চাওক খুব ধুনীয়াকৈ এনেকৈ গেৰো আহিব এজোৰ চাওক এইটো গেৰো ডিজাইনত এনেকৈ বুকত আপোনাৰ গেৰো আহিব খুব ধুনীয়া হয় লগতে আপোনাৰ এইটো আচল পজিশ্যনটো এইটো আপোনাৰ আচল হয় আৰু এনেকুৱা আপোনাৰ আপোনালোকে স্ক্ৰীনশ্বটবোৰ এনেকৈ লৈ থওঁতে লৈ ল'ব পাৰিব গোটেইখিনি কালাৰ দেখাই দিম আৰু এইযোৰ আপোনাৰ এনে মাৰ্কেটত আপোনালোকে ল'ব বিচাৰিলে আপোনালোকে 2300-2400 তলত মাৰ্কেট প্ৰাইচ আপোনালোকে নাপাব কিন্তু আজি আপোনালোকৰ ওচৰত অধিকতম ৰেহাই মূল্যত লৈ আহিছোঁ মাত্ৰ 1700 টকাত আজি আপোনখিনি আছে এইযোৰ চাওক মেহেন্দি গ্ৰীণ কালাৰৰ হয় এইযোৰ চাওক মেহেন্দি গ্ৰীণ কালাৰৰ খুব ধুনীয়া মেহেন্দি গ্ৰীণ কালাৰৰ এইটো আপোনাৰ দেখিছে মাজত গেৰো পজিশ্যন এইটো আপোনাৰ গেৰো আহিব মাজত আৰু গৰমত পিন্ধিবলৈ খুব ধুনীয়া হয় পদ্মিনী কটনযোৰা এইটো আপোনাৰ আচলটো খুব ধুনীয়া মাল্টি কালাৰ বুটাৰে কাম কৰা আছে মেহেন্দি গ্ৰীণ কালাৰৰ কাপোৰযোৰ মাত্ৰ 1700 টকাত আপোনালোকে লাভ কৰিব অধিকতম ৰেহাই মূল্য মাত্ৰ 1700 টকা এইখন আপোনাৰ মেখেলা লগত থাকিব আপোনাৰ এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ এটা চাইড পাৰি 1700 টকা ক'তো নাপায় অকল সাজপাৰতে পাব আপোনালোকে এইটো ৰেটত আৰু আন কোনেও দিব নোৱাৰে ইমান কম দামত আপোনালোকক দিব নোৱাৰে মাত্ৰ 1700 টকাত লাভ কৰিব নতুন ষ্টক আহিছে আপোনালোকৰ ওচৰত উলিয়াই দিছোঁ মাত্ৰ 1700 টকা এইখন চাওক এইযোৰ চাওক খুব ধুনীয়া ব্লু কালাৰৰ গেৰো ডিজাইন চাওক খুব ধুনীয়া ব্লু কালাৰৰ মাজত এনেকৈ গেৰো আহিব খুব ধুনীয়া হয় মাল্টি কালাৰৰ বুটা আছে চাওক এইটো আচলটো মাল্টি কালাৰৰ বুটা আছে লগত এইখন আপোনাৰ মেখেলা আৰু লগতে থাকিব এইকেইটা চাইড পাৰি আৰু ব্লাউজৰ পিচ মাত্ৰ 1700 যাৰ মূল্য আছিল আপোনাৰ 2200 টকা সেইযোৰ আজি আপোনালোকে লাভ কৰিব মাত্ৰ 1700 টকাত অধিকতম ৰেহাই মূল্যত পাই আছে কাৰণ আমাৰ ফাৰ্ষ্ট ছিজনৰ অফাৰটো শেষ হৈছে এতিয়া আমি আকৌ ছেকেণ্ড অফাৰ আপোনাৰ আৰম্ভ কৰিছোঁ আজিৰ পৰা আপোনাৰ নেক্সট অফাৰ পাব আপোনালোকে এইযোৰ চাওক ৰেড কালাৰত খুব ধুনীয়া একদম পিয়'ৰ ৰেড খুব ধুনীয়া পিয়'ৰ ৰেড মাজত এনেকৈ আপোনাৰ গেৰো আহিব চাওক মাজত চাওক এনেকুৱা গেৰো আহিব খুব ধুনীয়া চাওক মাজত এনেকৈ গেৰো আহিব মাত্ৰ 1700 টকাত লাভ কৰিব এইখন আপোনাৰ মেখেলা আৰু আপোনাৰ এইকেইটা চাইড পাৰি ব্লাউজ পিচত এটা চাইড পাৰি লাগিব মাত্ৰ 1700 এইযোৰ চাওক মেহেন্দি গ্ৰীণ কালাৰৰ হয় মাল্টি কালাৰ বুটা থাকিব এইযোৰ চাওক মাল্টি কালাৰৰ বুটা থাকিব এনেকৈ গেৰোটোৰ মাজত আহিব পদ্মিনী কটনযোৰা পিন্ধিবলৈ খুবেই ধুনীয়া এইটো আপোনাৰ আচল পজিশ্যন আপোনালোকে এনেকৈ স্ক্ৰীনশ্বটবোৰ লৈ ল'ব এইটো মাজত এনেকৈ গেৰো আহিব খুব ধুনীয়া হয় মাত্ৰ 1700 টকাত মেখেলা আৰু আপোনাৰ চাইড পাৰি আৰু ব্লাউজ পিচ পাব এইকেইটা চাইড পাৰি লগতে আপোনাৰ এইটো ব্লাউজ পিচ মাত্ৰ 1700 টকা এইযোৰ পাব আপোনাৰ পিংকত এনেকৈ বুকত গেৰো আহিব চাওক এনেকৈ বুকত গেৰো আহিব
চক খুব ধুনিয়া এনেকে গেৰোট থাকিব বুকত আৰু লগতে এটো আপোনাৰ আসলৰ পাৰ্টটো এটো আসল আহিব মাল্টি কালৰ বুটা ৰানী পিংক কালৰ হয় খুব ধুনিয়া কাপোৰজোৰ গৰমত পিন্ধিবলৈ খুবেই ধুনিয়া পদ্মিনী কটন জোৰা খুব ধুনিয়া লগত আপোনাৰ মেখেলা আৰু ব্লাউজ পিস এখন মেখেলা এজোৰ আপোনাৰ পিংক কালাৰতে আছে খালি বুটাৰ কম্বিনেশ্যনবোৰ অলপ বেলেগ আপোনালোকক এনেকেই দেখাই দিছোঁ মই চেম কালাৰ কাৰণে এজোৰ চাওক মাত্ৰ 1700 এজোৰ চাওক গ্ৰে কালাৰ খুব ধুনীয়া হয় কালাৰটো গ্ৰে কালাৰৰ যোৰা মিচিং ডিজাইন ইমান ইমান কম দামত আৰু ক'তো নাপায় ইমান কম দামত ইমান ধুনীয়া হেভি যোৰা এটা আৰু আপোনালোকে ক'তো নাপায় অকল সাজপাৰত পাব যদি অফলাইনো আহে সোনকালে আহি বুকিং কৰিব মানে দোকানৰ পৰা লৈ যাবহি আৰু অনলাইন হ'লে সোনকালে বুকিং কৰিব এই চাওক এইযোৰ আছে আচলটো আচল পজিশ্যনটো খুব ধুনীয়া মাল্টি কালাৰ বুটা আছে মাজত এনেকৈ গেৰু আহিব আপোনাৰ মাত্ৰ 1700 1700 ইয়াত আপোনাৰ মেখেলাখন দেখাই দিওঁ এইখন মেখেলা এখন মেখেলা লগতে আপোনাৰ চাইড পাৰি আৰু ব্লাউজ পিচ চাইড পাৰি আৰু ব্লাউজ পিচ চিম্পল এটা চাইড পাৰি থাকিব এইযোৰ চাওক ব্লেকত এইটো চাওক খুব ধুনীয়া ব্লেকত চাওক মাজৰ গেৰুটো চাওক খুব ধুনীয়াকৈ আছে এইটো ব্লেকত মিচিং ডিজাইন খুব ধুনীয়া লগতে এইটো আপোনাৰ আচলৰ পাৰ্টটো মাল্টি কালাৰ বুটা আছে আচলটোত মাল্টি কালাৰ বুটা আছে খুব ধুনীয়া হয় ডিজাইনটো আপোনাৰ পদ্মিনী কটনৰ যোৰা আজি আপোনালোকক মই বেছি কালেকশ্যন নেদেখাওঁ কাৰণ ভিডিঅ'বোৰ বহুত বেছি দীঘল নকৰোঁ সদায় আপোনালোকৰ ওচৰলৈ অফাৰ লৈ আহিম আৰু এইখন আপোনাৰ চাদৰখন মাল্টি কালাৰ বুটা আছে ব্লেক কালাৰত খুব ধুনীয়া হয় গেৰুটো খুব ধুনীয়াকৈ আছে আৰু সচৰাচৰ ব্লেকবোৰ পিন্ধিলে দেখিবলৈ ভালেই লাগে আৰু এখন চাওক এখন মেখেলাখন লগত থাকিব চাইড পাৰি আৰু আপোনাৰ ব্লাউজৰ পিচ মাত্ৰ 1700 যাৰ যিটো আপোনাৰ প্ৰাইচ আছিল আমাৰ 2200 সেইযোৰ আজি আপোনালোকে লাভ কৰিব মাত্ৰ 1700 লগত এইটো চাওক খুব ধুনীয়া এটা কালাৰ খুব ধুনীয়া কালাৰ এইযোৰ একেবাৰে কটা নাই সেইকাৰণে মই এনেকৈয়ে দেখাব লাগিব নকটাকৈ আছে আপোনাৰ যিহেতু আহিছে আমাৰ গোটেইখিনি কাটিবলৈ আমাৰ সময় হোৱাই নাই এইযোৰ একদম নকটাকৈ আছে চাওক এইযোৰৰ গেৰুটো মাজত আপোনাৰ এনেকৈ আহিব কালাৰটো খুব ধুনীয়া আপোনাৰ ৱাইন কালাৰ খুব ধুনীয়া হয় চাওক মাজত এইটো গেৰু আহিব আৰু এইখিনি আপোনাৰ মাল্টি কালাৰ বুটা আছে বুটাখিনি এনেকৈ আহিব লগতে এইখন আপোনাৰ মেখেলা আৰু ব্লাউজ পিচ চাইড পাৰি একেলগে লাগি আছে মাত্ৰ 1700 এইযোৰ চাওক পাৰ্পল পাৰ্পল কালাৰ মানে বেঙুনীয়া কালাৰৰ হয় চাওক খুব ধুনীয়া মাল্টি কালাৰ বুটা আছে পদ্মিনী কটন যোৰা হয় এইটো চাওক মাজত এইটো আপোনাৰ গেৰুৰ পজিশ্যন এনেকৈ বুকত আহিব গেৰুটো এইটো চাওক খুব ধুনীয়া লগতে এইখন আচলখন চাওক এইটো আচলৰ পাৰ্টটো খুব ধুনীয়া হয় লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ মেখেলাখন আপোনালোকক দেখাই দিছোঁ এখন মেখেলা এখন চাওক মেখেলা লগতে আপোনাৰ ইয়াত ব্লাউজ পিচ আৰু চাইড পাৰি আছে এইকেইটা চাইড পাৰি ব্লাউজ পিচ চিম্পল এটা চাইড পাৰি হ'ব মাত্ৰ 1700 1700 সোনকালে বুকিং কৰিব কাৰণ এইখিনি আজি যিখিনি অফাৰ দিছোঁ আপোনাৰ নাপাব আৰু অফাৰটো লগে লগে শেষ হৈ যায় আমাৰ মানে বুকিংবোৰ হৈ যায় তো আপোনালোকে সোনকালে বুকিং কৰিব আৰু এইটো চাওক খুব ধুনীয়া মাজত এনেকৈ আপোনাৰ গেৰু আহিব এইটো গেৰুৰ পজিশ্যন
আৰু এইযো সব খুব ধুনিয়া হয় আসল গুটে কাপড় জুমা খুলি দিছো লাস্টৰ এটো লাস্ট পিস আৰু বেলেক কাপড় দেখাই আছো আপোনালোক মাত্ৰ 1700 1700 টকাত লাভ কৰিব এখন সব এটো আপোনাৰ একেটা সাইড পৰি আৰু এটো ব্লাউজৰ পিস মাত্ৰ 1700 টকা এজোৰ সব খুব ধুনিয়া হয় পাহাৰ ডিজাইনত আপোনাৰ এজোৰ এজোৰ মিচিং ডিজাইন ডিজাইনৰ জোৰা হয় ডিজাইনটো আপোনাৰ পাহাৰ ডিজাইনত বনোৱা আছে সব খুব ধুনিয়া ৰাণী পিংক কালৰৰ হয় যাৰ মূল্য আছিল আপোনাৰ 2499 সেইযোৰ এইযোৰ আজি আপোনালোকে লাভ কৰিব মাত্ৰ 1950 টকা এইযোৰ লাভ কৰিব মাত্ৰ 1950 টকা 1950ত লাভ কৰিব খুব ধুনীয়া সব এখন মেখেলা লগত থাকিব আপোনাৰ ব্লেক কালৰৰ সাইড পাৰি আৰু ব্লাউজৰ পিছত এটা মানে পাৰি আহিব মাত্ৰ 1950 টকাত লাভ কৰিব একদম আপোনালোকক আজি মই বহুত যথেষ্টখিনি ৰেহাই মূল্য দিছোঁ প্ৰত্যেকযোৰ কাপোৰতে আপোনাৰ 350 350 এনেকৈ অফ কৰি আছে আপোনাৰ দাম কম আছে একদম অফাৰ প্ৰাইজত দিছোঁ আৰু এইযোৰ সব খুব ধুনীয়া ৰেড কালাৰত হয় মাল্টি কালাৰ বুটা আছে তেনেকৈ এইযোৰ আজি আপোনালোকে লাভ কৰিব মাত্ৰ 1950 টকাত লাভ কৰিব মাত্ৰ 1950 টকাত লাভ কৰিব খুব ধুনীয়া এটা যোৰা খুব ধুনিয়া এটা যোৰা আৰু এখন মেখেলা লগত থাকিব আপোনাৰ এইকেইটা সাইড পাৰি আৰু ব্লাউজৰ পিছত এটা সাইড পাৰি থাকিব মাত্ৰ 1950 টকাত লাভ কৰিব এইযোৰ সব খুব ধুনিয়া কাৰ্বি ডিজাইনত বনোৱা হৈছে পদ্মিনী যোৰা হয় ৰেডত খুব ধুনিয়া সব একদম হেভি যোৰা একেবাৰে হেভি যোৰা যাৰ মাৰ্কেটৰ মাৰ্কেট ভেলু হ'ব আপোনাৰ 3000ৰ এবভ হ'ব এইযোৰ আজি এনেই আমাৰ প্ৰাইচ আছে আপোনাৰ 2899 এইযোৰ আজি আপোনালোকে লাভ কৰিব মাত্ৰ 2750 ৰুপিছত মাত্ৰ 2750 টকাত লাভ কৰিব খুব ধুনীয়া এটা হেভি যোৰা হয় মাত্ৰ 2750 টকা ব্লাউজ পিছতো আপোনাৰ ডিজাইন আহিব এইযোৰ চাওক খুব ধুনীয়া এইটো শ্যাম ফুল পদুম ফুলত বনোৱা হৈছে ডিজাইনটো চাওক এইখন মেখেলা দেখিছে বহুত ওপৰলৈকে বুটা আছে চাওক বহুত ওপৰলৈকে বুটা আছে মেখেলাখনৰ লগত থাকিব আপোনাৰ চাইড পাৰি আৰু ব্লাউজৰ পিচটো চাওক ব্লাউজৰ পিচতো এনেকৈ হাতত ডিজাইন আহিব এইটো ডিজাইনটো এইটো ব্লাউজৰ পিচ চাইড পাৰি আৰু এনেকৈ হাতত ব্লাউজৰ হাতত এনেকৈ দুপাহ ডাঙৰ ডাঙৰকৈ ফুল বচা আছে খুব ধুনীয়া মাত্ৰ 2750 টকাত লাভ কৰিব এইযোৰ চাওক এইযোৰ একদম হেভি যোৰা হয় চাওক একেবাৰে হেভি যোৰা পদ্মিনীত বনোৱা হৈছে ক'তো গাত জেগাই নাই গোটেই কাপোৰযোৰতে খুব ধুনীয়াকৈ কাম কৰা আছে একদম হেভি হয় গোটেই কাপোৰযোৰ হেভি চাওক ক'তো অকণো জেগা নাই এইযোৰ আজি আপোনালোকৰ এনেই মাৰ্কেট প্ৰাইচ এইযোৰ হ'ব 2900-3000 মানৰ ভিতৰত কিন্তু এইযোৰ আজি আপোনালোকে লাভ কৰিব আমাৰ তাত মাত্ৰ 2650 টকাত লাভ কৰিব মাত্ৰ 2650 টকাত লাভ কৰিব খুব ধুনীয়া হেভি ডিজাইন মাত্ৰ 2650 টকাত আপোনালোকে লাভ কৰিব লগত থাকিব চাওক এইখন মেখেলা লগত থাকিব চাওক এখন মেখেলা খুব ধুনীয়া এখন মেখেলা আৰু এইটো আপোনাৰ ব্লাউজৰ পিচ ব্লাউজৰ পিছত এটা চাইড পাৰি থাকিব আৰু কাপোৰযোৰ ইমান হেভি কাৰণে কাপোৰযোৰত আপোনাৰ চাইড পাৰিটো নাই আজি আপোনালোকক মই ইমানখিনিয়ে মিচিঙৰ কালেকশ্যন দেখালোঁ আকৌ নেক্সট কাইলৈ মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ভিডিঅ' লৈ আহিম নমস্কাৰ।